দেখি ভীম সেনাৰ ক্ৰোধই উপজিলা হনুমানক চাই পাছে কহিব লাগিলা হনুমানক চাই পাছে কহিব লাগিলা এই ৰাধম নীলাজ শুনা নাই পথ এৰি দিবলৈ মই কৰিছো কাতৰ পাণ্ডুৰ পুত্ৰ ভীম মোক জানে সৰ্বজন মোৰ সমবীৰ নাই এই ত্ৰিভুৱন অতি শীঘ্ৰ কৰি পথ এৰি দিয়া মোৰ নহলে বৃক্ষৰ কোবত পঠাম জমৰপুৰ অধম নীলাজ এই ভীমৰ কথা হনুমানে অহাহে মিচিকা বিকুটৰক চাই হনু কহিব লাগ বিকুটৰক চাই হনু কহিব লাগ অ হে ৰ বাপু তুমি শুনা কও মাই শুনা কও মাই হিচাপে কিয় বাপু শংকৰ হাতাই কথা হয় বাপু ঐ আৰু যদি বাপু তুমি নাযাও পাৰ হৈ অ হাতেৰে নেজাল কাটি কৰি হনুৰ কথা শুনি ভীমে ভাবে মনে মন বান্দৰ হলেও সৃষ্টিকৰ্তা একেই ভগৱান অভিমে পাওখন হাতেৰে অ হনুৰ নেজত ধৰে অ তথাপিতো হনুৰ নেজ লৰাব নোৱাৰে অভিমে পাওখন হাতেৰে অ হনুৰ নেজত ধৰে পিছত দুই হাতে অ টানিবলৈ লৰচৰ নহয় নেচ লাগে হাতৰ ভীমে পাওখন হাতেৰে অ হনুৰ নেজত ধৰে অ তথাপিতো হনুৰ নেজ লৰাব তাক দেখি ভীম হেনৰ মহাভয় হাত জোৰ কৰি হনু সুধিব লাগিলা হাত জোৰ কৰি হনু সুধিব লাগিলা কপিবা
হনুই ভীমসেনক কয় হনুই বোলে শুনা বাপু মোৰ পৰিচয় পৱন পুত্ৰ ভীম তুমি মোৰ সৰু ভাই হনুই বোলে শুনা বাপু মোৰ পৰিচয় পৱন পুত্ৰ ভীম তুমি মোৰ সৰু ভাই তোমাক চাবলৈ বাপু মোৰ মন গৈলা তোমাক চাবলৈ বাপু মোৰ মন গৈলা সেইকাৰণে ভীমই সেইকাৰণে ভীমই কৰিলো চলনা এই হনুমানে ভীমসেনক সকলো কহিলা কথা শুনি ভিকু দৰে কান্দিব লাগিলা কথা শুনি ভিকু দৰে কান্দিব লাগিলা দাদা কান্দে ভীমসেনে হনুৰ চৰণত ধৰিও দাদা নিজ দুখে পাবো লাজা নিজ দুখে পাবো লাজা দিয়া দাদা অপমান কৰো কৰা মোক ক্ষমা দানয় কান্দে ভীমসেনে হনুৰ চৰণত ধৰিও কান্দে ভীমসেনে হনুৰ চৰণত ধৰিও দাদা নিজ দুখে পাও নাযা নিজ দুখে পাও নাযা নাজানিয়া দাদা অপমান কৰো কৰা মোক ক্ষমা দানয় কান্দে ভীমসেনে হনুৰ চৰণত ধৰিও এই মতে পাছে বীৰ ভীমসেনেও দাদা হনুৰ চৰণ ধৰি হনুৰ চৰণ ধৰি নিচিদিয়া মাই অপমান কৰো সেই সুখে বাৰু দহি কান্দে ভীমসেনে হনুৰ চৰণত ধৰিও এই ভীমসেনক হনুমানে অবিবৰি কহিলা বিদায় লৈ ভীমসেন খণ্ডমণ্ড পাইলা বিদায় লৈ ভীমসেন
চলি যায় পৰ্বতৰ শিখৰে নীল পদ্ম আনিবা কয় চলি যায় পথৰে ভীমসেন চলি যায় পৰ্বতৰ শিখৰে নীল পদ্ম আনিবা কয় পদ্ম দেখি ভৃকুদৰৰ অৰক্ষিত মনা চাৰিওফালে পহৰা দিয় আছে তই গগনা ভীমসেন চলি যায় ভীমে গয়া এক পদ্ম অযক্ষক মাগিলা কি কলা তাক দেখি যক্ষগণে গৰ্জিয়াই উঠিলা তাক দেখি যক্ষগণে গৰ্জিয়াই উঠিলা অযক্ষৰ কথা শুনি ভীম ক্ৰোধত জ্বলিলা যক্ষৰ কথা শুনি ভীম ক্ৰোধত জ্বলিলা খঙৰ চুতে যক্ষগণক আক্ৰমণ কৰিলা খঙৰ চুতে যক্ষগণক আক্ৰমণ কৰিলা এই কথা কুবেৰে শুনিবাক পাইলা এই কথা কুবেৰে শুনিবাক পাইলা এই কথা কুবেৰে শুনিবাক পাইলা ভীমক বধিবাক কুবেৰ খেদিয়া আহিলা ভীমক বধিবাক কুবেৰ খেদিয়া আহিলা ভীমসেন ভীমসেন অযুদ্ধ কৰে ভীমসেন কুবেৰৰ সহিতে যুদ্ধ কৰে ভীমসেন কুবেৰৰ সহিতে বজ্ৰসম মুষ্টি দুয়ো ঘনে ঘনে মাৰে ঘনে ঘনে মাৰে যুদ্ধ কৰে ভীমসেন কুবেৰৰ সহিতে যুদ্ধ কৰে ভীমসেন কুবেৰৰ সহিতে অযুদ্ধ কৰে ভীমসেন কুবেৰৰ সহিতে বজ্ৰসম মুষ্টি দুয়ো ঘনে ঘনে মাৰে ঘনে ঘনে মাৰে অযুদ্ধ কৰে ভীমসেন কুবেৰৰ সহিতে সাৱধান কুবেৰ হাবতা হাবতি কৰি যুঁজে দুয়ো বীৰ যুঁজে দুয়ো বীৰ মুণ্ডে মুণ্ডে মাৰা দুয়ো যেন দুই সাগা যুদ্ধ কৰে ভীমসেন কুবেৰৰ সহিতে আৰু এহিমতে ভীমসেনে অযুদ্ধ জয় কৰে সৰোবৰৰ পৰা পদ্ম আনিলে কচিঙি সৰোবৰৰ পৰা পদ্ম আনিলে কচিঙি অপদ্মলৈ ভৃকুদৰ তেখনে চলিলা পদ্মলৈ ভৃকুদৰ তেখনে চলিলা দ্ৰুপদীৰ হাতে পদ্ম অৰ্পণ কৰিলা দ্ৰুপদীৰ হাতে পদ্ম অৰ্পণ কৰিলা ভীমে পদ্ম দি